নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে জ্ঞান বৰাল ইউটিউব চেনেলটোলৈ। এইটো ভিডিঅ'ত আজি আমি আলোচনা কৰিম যিটো ডিবি মটৰ্ছ নৰ্থ লখিমপুৰত পোষ্ট ওলাইছে সেইটোৰ ওপৰত। টোটেল পোষ্ট হৈছে 4টা আৰু এইটো আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। বলক মই পোষ্টবোৰৰ সবিশেষ কৈ দিছোঁ। ডিবি মটৰ্ছ প্ৰাইভেট লিমিটেড নৰ্থ লখিমপুৰ, লাষ্ট ডেট হৈছে 30 ছেপ্টেম্বৰ 2025। তাৰ আগতে আপোনালোকে অনলাইন এপ্লাই কৰি দিব পাৰিব। আৰু পোষ্টবোৰৰ নাম ক্ৰমে হৈছে চেলছ মেনেজাৰ, ৱৰ্কশ্বপ মেনেজাৰ, একাউণ্টেণ্ট এণ্ড পাৰ্টছ এক্সিকিউটিভ। চাওক ইয়াতে স্ক্ৰীনত দেখিবলৈ পাইছে চেলছ মেনেজাৰৰ পোষ্ট হৈছে এটা আৰু পে এৰিয়া 30,000 উইথ টাৰ্মছ এণ্ড কণ্ডিশ্যনছ এপ্লাই। এডুকেশ্যনেল কোৱালিফিকেশ্যন এইটোত লাগিব গ্ৰেজুৱেশ্যন আৰু এক্সপিৰিয়েঞ্চ বিচাৰিছে মিনিমাম 5 years অফ চেলছ এক্সপিৰিয়েঞ্চ ইন অট'মোবাইল ইণ্ডাষ্ট্ৰী। লোকেশ্যন হৈছে নৰ্থ লখিমপুৰ এণ্ড বিশ্বনাথ চাৰিআলি। ছেকেণ্ড পোষ্টটো হৈছে পাৰ্টছ এক্সিকিউটিভ। তাৰ কাৰণে আপোনালোকৰ ইয়াতে কোৱালিফিকেশ্যন বিচাৰিছে, চাই লওক অকণমান স্ক্ৰল ডাউন কৰি। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন আৰু পে দিয়া আছে 15,000 উইথ টাৰ্মছ এণ্ড কণ্ডিশ্যনছ এপ্লাইড। এক্সপিৰিয়েঞ্চ বিচাৰিছে 2 to 5 years আৰু লোকেশ্যন হৈছে নৰ্থ লখিমপুৰ। নেক্সট পোষ্টটো হৈছে একাউণ্টেণ্ট। টোটেল পোষ্ট হৈছে এটা আৰু এইটোতো পাৰ মান্থ দিয়া হ'ব 20,000 আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে লাগিব গ্ৰেজুৱেশ্যন আৰু এক্সপিৰিয়েঞ্চ আছে 2 to 5 years অফ এক্সপিৰিয়েঞ্চ ইন ডিলাৰশ্বিপ অৰ CA ফাৰ্ম। লোকেশ্যন হৈছে নৰ্থ লখিমপুৰ। এইটো জব লোকেশ্যন নৰ্থ লখিমপুৰে হ'ব। নেক্সট আছে ৱৰ্কশ্বপ মেনেজাৰ। তাৰ টোটেল পোষ্ট হৈছে এটা, মান্থলি দিয়া হ'ব 30,000 আৰু এডুকেশ্যন কোৱালিফিকেশ্যন এইটোত বিচাৰিছে গ্ৰেজুৱেশ্যন আৰু এক্সপিৰিয়েঞ্চ বিচাৰিছে 2 to 5 years আৰু এইটোতো জব লোকেশ্যন হৈছে নৰ্থ লখিমপুৰ। আৰু ইয়াতে এপ্লাই কেনেকৈ কৰিব গোটেই ডিটেইলছ মই কৈ দিছোঁ। চাওক, যিসকলে ইণ্টাৰেষ্টেড হয় তেওঁলোকে নিজৰ CV কেইখন আপোনালোকে এই যিটো এড্ৰেছ দেখিব পাইছে, ইমেইল এড্ৰেছটো dbmotors@gmail.com। তো এইটো এড্ৰেছত আপোনালোকে নিজৰ এপ্লিকেশ্যনখন আৰু CVখন ইয়াতে পঠাই দিব পাৰিব। আৰু তলত কিবা ডাউট থাকিলে সুধিবৰ কাৰণে ফোন নাম্বাৰটো দিয়া আছে। আপোনালোকে ফোন কৰি কিবা কনফিউজন থাকিলে, কিবা প্ৰব্লেম থাকিলে কণ্টেক্ট কৰি ল'ব পাৰিব। আৰু ফিজিকেল এড্ৰেছটো ইয়াতে দিয়া আছে, ডিবি মটৰ্ছ প্ৰাইভেট লিমিটেড, হাতীলং, নৰ্থ লখিমপুৰ। ফোন নম্বৰ এইটো, পিন নম্বৰ 787031। তো এইখিনিয়ে আছিল। ভিডিঅ'টো যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো ডিটেইলছটো চাব খোজে এডভাৰটাইজমেণ্টৰ, মই ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাত গৈও এডভাৰটাইজমেণ্টটো ভালদৰে চাই ল'ব পাৰিব। তো এইখিনিয়ে আছিল ভিডিঅ'টো। ধন্যবাদ।